Hello guys, কি খবর? নিশ্চয় আপোনালোক ভালেই। আমি অন্য এটা ভিডিও আপোনাক সকলোকে স্বাগতম জানাইছো। আমি এতিয়া পাহাড়ৰ মাজে মাজে গৈ আছো আৰু ডাইভিংটো মই কৰিছো। পাহাড় দেখিছে নাই? মানে ইয়া টার্নিং বুলি দেখিছে নাই? বহুত ডাঙৰ ডাঙৰ টার্নিং আছে। আৰু গাড়ী বৈ এনেকুৱা স্পীড আহে নহয়, ভয় লাগি যায়। মানে একদম আহি পিনে ঘপককেনে ওলাই দিয়ে মুখৰ আগতে। বহুত ৰিক্সি হয় ইয়াত গাড়ী চলাবলৈ। আমি এতিয়া ভিউ পইণ্টলৈ গৈ আছো। বহুত ধুনীয়া ভিউ পইণ্ট আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। তো আপোনালোকে ভিডিওটো চাওক আৰু যদি ভাল পায় কমেণ্ট কৰি জনাব। কিয়নো মই নতুনকৈ ইউটিউবলৈ আহিছোঁ, তো আপোনালোকে ছাপোৰ্ট কৰিব অলপ। আপোনালোকৰ এটা কমেণ্টে মোৰ হাজাৰটা আশীৰ্বাদ হয়। তো আপোনালোকে আগবঢ়াই নিবলৈ অকণ আশীৰ্বাদ দিয়ক যে মই আগবাঢ়ি যাওঁ আৰু আৰু কি হয় মানে ভিডিঅ' বনাবলৈ ভালো লাগে বাৰু, কিন্তু কেতিয়াবা বহুত বেয়াও লাগে। মানুহৰ আগত যেতিয়া মানে ভিডিঅ' বনাবলগীয়া হৈ যায় ন, কেমেৰা তুলিবলৈ লাজ লাগে। মানে ইমানে মানুহবোৰ একজনে ঘূৰি ঘূৰি চাই থাকে, কিবা লাগে। কিন্তু সেইটো মানে কি কৰে, উপায়টো নাই, কৰিবই লাগিব। কি হ'লে লাজ কৰিলেতো চব নহ'ব না, কিবা এটা কৰিব হ'লে কিবা এটা হেৰুৱাব লাগিব। কিন্তু বেছিভাগ মানে আপোনাৰ দামী দামী গাড়ীবোৰ চলে, মানে ছাফাৰী, ফৰ্চনাৰ, বলেৰো, মোৰ বহুতো হেভি হেভি। আৰু ইয়াত কি হয় গম পাইছে নাই, এই গাড়ী যদি আপুনি ভালকৈ চলাব নোৱাৰে বা কিবা অকণমান যদি গাড়ী এখনত কিবা কেনেবাকৈ লাগে মানে, এতিয়া আপুনি গাড়ী এখন মানে নতুন দিবলৈ কয় আৰু সিহঁতে। সিহঁতি বনাই দিলে, ৰিপেয়াৰিং কৰি দিলে গাড়ীখন নলয় মানে। সেইটো কাৰণে চলাবলগীয়া বহুত মানে ৰিক্সি হৈ যায়। তো সেইটো কাৰণে আমি লাহে লাহে এনেকৈ চলাই থাকোঁ আৰু বেছি স্পীডো নাযাওঁ। গেলে এখন গাড়ী কিনিবলৈ হ'লেতো আমি ক'ৰ পৰা পাম ইমান পইচা কিনি দিবলৈ? তো সেইটো কাৰণে অলপ গাড়ী চলাওঁতে বহুত সাৱধান হ'ব লাগে। বাকী যি কি নহওক মানে, তো এতিয়ালৈকে ভগৱানে কোৱাত এনেকৈ হোৱা নাই বাৰু। হেল্ল' গাইজ, তো মই ক'ত আছোঁ আপোনালোকৰ অকণ জানিবলৈ মন নাযায় নেকি? তো আপোনালোকে যদি জানিবলৈ মন গৈছে কমেণ্ট এটা কৰি পিনি সুধিব পাৰে। ইয়াৰ জেগাবোৰ ন ইমান ধুনীয়া নহয়, বহুত ভাল লাগে। কৈছোঁ নহয় ইয়াত দিনবোৰ কেনেকৈ যায় মানে গমেই নাপাওঁ, থাকি ভাল লাগে। আপোনাৰ ইয়াৰ মানুহবোৰ বহুত মৰমীয়াল হয়, কিন্তু মানে সিহঁতি ভালত ভাল বেয়াত বেয়া। কিন্তু সিহঁতক মিছা কথা ক'ব নোৱাৰে, সঁচাটো সঁচা আৰু মিছাটো মিছা, মানে ঠগিব নোৱাৰে সিহঁতক। কেলৈ ইয়াৰ মানুহবোৰ জানেই সঁচা কথাত সিহঁতি বহুত মানে লাগিলে জান দি দিব, কিন্তু মিছা কথাত কিন্তু সিহঁতি জান লৈ ল'ব, এনেকুৱা টাইপৰ মানুহ। সেইটো কাৰণে আমি ইয়াত সঁচাটো সঁচাই আৰু মিছাটো মিছাই কওঁ, যোনটো হয় হয় আৰু নোহোৱাটো নাই। বাকী ঘৰলৈ বহুত মনত পৰে বাৰু, কিন্তু এতিয়া ঘৰলৈ যাবও পৰা নাই ন। এতিয়া ঘৰলৈ যাবলৈ আপোনাৰ এদিন লাগি যায় বাৰু ইয়াৰ পৰা ঘৰলৈ। ঘৰলৈ এপ্ৰিলত যাম বুলি ভাবি আছোঁ, আপোনালোকক নিশ্চয় লগ পাম। মাহঁতলৈ বহুত মনত পৰে আৰু গাঁৱৰ খুৰীহঁতলৈ, খুৰাহঁতলৈ, ভাইটিহঁতলৈ, বন্ধুহঁতলৈ বহুত মিছ কৰোঁ দেই। তো আহি পাই গ'লোঁ, ইয়াত ধুনীয়া ভিউ পইণ্ট এটা আছে, ইয়াত আপোনালোকক দেখাম। এতিয়া আহি আহি পালোহি এতিয়া ধুনীয়া ভিউ পইণ্ট এটা। এইটো একচুৱেলি মানে ভিউ পইণ্টটো হয় আৰু মানে ইয়াত কাৰ ৱাশ্বিঙো কৰা হয়। যদি আমাৰ এনেকুৱা এটা লক্ষীমপুৰত থাকিলে কি মস্তি লাগিলে হয় কওকচোন বাৰু আপোনালোকে। এইটো আপোনালোকক এবাৰ মই ওচৰৰ পৰা দেখাবলৈ চেষ্টা কৰিছোঁ। ইমান ধুনীয়া ইয়াত গাড়ী ধুব পাৰে মানে ধুনীয়াকৈ, আৰু এটা ভিউ পইণ্ট হয়, ধুনীয়াকৈ ফটো চটো মাৰিব পাৰি। চাওক ভিডিঅ'টো অলপ ধুনীয়া, অকণো স্কিপ নকৰাকৈ ভিডিঅ'টো চাওকচোন বাৰু। চাওক ইয়াত গাড়ী ধুব পাৰে, পাইপ আছে। এইটো আপোনাৰ ইমান ধুনীয়া ভিউ পইণ্ট ন, ইয়াৰ পানীবোৰ ইমান ঠাণ্ডা নহয়। এইটো ষ্টেপ আছে নেকি, ওপৰত উঠি যাব লাগিব। ইয়াৰ পৰা পানীবোৰ পৰে এটা তলত। বাৰু ইয়াত বহি পানী কিবা কিবি খাবও পাৰে। ইয়াত বহি পানি আৰামত কিবা কিবি খাব পাৰে, ইয়াত খাপ কৰিব পাৰে। ওপৰলৈ উঠি যাওঁ আৰু ওপৰত কি কি আছে দেখুৱাম। ওপৰত ডাঙৰ চুইমিং পুলৰ নিচিনা এটা আছে, এইডাল পানীবোৰ ইয়াৰ পৰা তললৈ যায় আৰু তলত গাড়ী চাড়ী ধুৱায়।
হেয়া চক গাড়ী ধোৱাই আছে তাত, হেয়া দেখিছেনে তাত গাড়ী ধোৱাই আছে পুৰা ধুনীয়াকৈ। आज से तेरी गली में मैं आऊंगा, घर मिल गया किसी मोड़ पे नजरें चुरा लूंगा। आज से तेरी गली में मैं आऊंगा, घर मिल गया किसी मोड़ पे नजरें चुरा लूंगा। ले लिया ये फैसला, ले लिया ये फैसला, दिल में बड़ी मुश्किल से जा तुझे आजाद। आमी आही आही पाए गलो सेपा व्यू पॉइंट, तो व्यू पॉइंट आप लोगों को देखवाइसो अलग। সব ইমান ধুনীয়াকৈ বনাই আছে নহয়। আমি এবাৰ আহিছিলোঁ তেতিয়া মানে এই ইটাবোৰ লগোৱা নাছিলে, এতিয়া কেইদিনমানৰ আগত লগাইছে আৰু ধুনীয়াকৈ ৰং পেইণ্ট কৰি দিছে, আগতকৈ দেখিবলৈ ধুনীয়া কৰি দিছে। ধুনীয়াকৈ এবাৰ আপোনালোকক দেখাইছোঁ, চাই লওক এই তললৈ চাই লওক পুৰা কিমান তল, আমি সৌ তলত থাকোঁ দেখিছে নাই, সেই তাত তাৰপৰা আহি আহি ইয়ালৈ, ইয়াৰপৰা তাৰপৰা মানে ইয়ালৈকে আপোনাৰ 20 কিলোমিটাৰ হ'ব। আৰু আজি আগলৈ নাযাওঁগৈ আৰু, তো ইয়াতে ভিডিঅ'টো সমাপ্ত কৰিম।